এটি নতুন ৰেচিপি ভিডিঅ'লৈ AK ক্ৰিয়েচনছক পুনৰবাৰ স্বাগতম জনাইছো। আশা কৰিছো আপোনালোক সকলোৱে ভালে আছে। আজি আপোনালোকলৈ আন এটি খুবেই টেষ্টি নিৰামিষ ৰেচিপি লৈ আহিছো আৰু বহুতে মোক নিৰামিষ ৰেচিপিৰ বাবে ৰিকুৱেষ্ট কৰি আছিল আৰু পনীৰৰ ৰেচিপি বহুতে বিচাৰিছে। গতিকে পনীৰৰ খুবেই টেষ্টি নিৰামিষ ৰেচিপি এটা আপোনালোকলৈ আগবঢ়ালো। আশা কৰিছো আপোনালোকে আজিৰ এই ৰেচিপিটো লগতে ভিডিঅ'টো চাই ভাল পাব। কেনেকুৱা পায় কমেন্ট সেকশনত কমেন্ট কৰি নিশ্চয় জনাব আৰু এই ধৰণে আপোনালোকেও নিৰামিষ আহাৰৰ লগত পনীৰৰ এই আঞ্জাখন ৰান্ধি খাই চাব। যদিও নিৰামিষ হয় কিন্তু এই ৰেচিপিটো খুবেই সোৱাদ ভৰা হয়, কাৰণ আজি মই বনাম ৰঙালাওৰ গুটিৰে পনীৰ আৰু এয়া বনাবলৈ একেবাৰে সহজ হয়। বহু বেছি ইনগ্ৰেডিয়েন্টছো নালাগে, খুব কম সময়ৰ ভিতৰত আমি বনাই ৰেডি কৰিব পাৰো। গতিকে আহকচোন বনাবলৈ আৰম্ভ কৰো। প্ৰথমতে ইয়াত মই লৈছো 2টা বিলাহী, 10টা কাজু বাদাম, 2টা কেঁচা জলকীয়া, 2টা শুকান জলকীয়া আৰু এখিলা তেজপাত লৈছো। আৰু ইয়াত মই লৈছো ৰঙালাওৰ গুটি, এয়া শুকান ৰঙালাওৰ গুটি হয়। আধা কাপ ৰঙালাওৰ গুটি লৈছো। ৰঙালাওৰ গুটিৰ পৰিমাণটো আপুনি প্ৰয়োজন অনুসৰি ল'ব পাৰে। এইখিনি 15 মিনিটৰ পৰা আধা ঘণ্টাৰ কাৰণে পানীত তিয়াই থৈ দিম। বিলাহীখিনি টুকুৰাকৈ কাটি লৈছো। এতিয়া কাটি লোৱা বিলাহীখিনি লগতে কাজু বাদাম আৰু ৰঙালাওৰ গুটিখিনি একেলগে মিক্সিৰ জাৰ এটাত দি পেলাই এইখিনি গ্ৰাইণ্ড কৰি লৈ পেষ্ট বনাই ল'ম। ৰঙালাওৰ গুটিখিনি তিয়াই থৈ দিয়াৰ কাৰণে বহুখিনি কোমল হৈছে, সেইকাৰণে অলপ সময় তিয়াই থৈ দিলে ভাল হয়। তাৰ পিছত এতিয়া কেৰাহী এটা গৰম হ'বলৈ পাতি দিছো। কেৰাহীটো গৰম হোৱাত ইয়াত মই জোখমতে খোৱা তেল অলপ দি দিছো। তেলখিনি গৰম হোৱাত এতিয়া ফুৰণৰ কাৰণে অলপ পাঁচফোৰণ দিছো আৰু লগতে তেজপাত, শুকান জলকীয়া আৰু কেঁচা জলকীয়া দি দিছো। জলকীয়াখিনি মই মাজেৰে ফালি দিছো। তাৰ পিছত দিছো আধা চামুচ হালধি গুড়ি। এইখিনি অলপ ভজা হ'লে ইয়াত এতিয়া আমি দিব লাগিব আমি ৰেডি কৰি লোৱা পেষ্টখিনি। বিলাহী, কাজু বাদাম আৰু ৰঙালাওৰ গুটিৰে তৈয়াৰ কৰি লোৱা পেষ্টখিনি দি দিছো কেৰাহীত। এই পেষ্টখিনিও ভালকৈ অলপ ভাজি ল'ম যাতে কেঁচা ভাৱটো নাথাকে। লো মিডিয়াম জুইত ৰাখি এইখিনি একেৰাহে এনেকৈ লৰাই থাকিব যেন কেৰাহীৰ তলিত লাগি নাযায়। এইবাৰ লৈছো ইয়াত কেইটুকুৰামান পনীৰ। পনীৰৰ পৰিমাণটো আপুনি প্ৰয়োজন অনুসৰি ল'ব পাৰে। পনীৰখিনি মই গৰম পানীত অলপ সময় তিয়াই থৈ দিম, গতিকে বাতি এটাত লৈ লৈছো। আৰু মই লৈছো আধা কাপ নাৰিকলৰ গুড়ি। যদি ৰুকি লোৱা নাৰিকল থাকে আপুনি দিব পাৰে, অথবা নাৰিকলৰ গুড়ি এনেকৈ দিব পাৰে, তেতিয়া সোৱাদটো বহুত ভাল হয়। নাৰিকলৰ ধুনীয়া ফ্লেভাৰ এটা আহে। নাৰিকলৰ গুড়িখিনি কেৰাহীত দি দিলো। এইখিনিও ভালকৈ মিহলি কৰি ল'ম আৰু অলপ সময় এইখিনি ভাজি থাকিম। এই মিশ্ৰণখিনি ভজা হৈ গৈছে। এয়া আপুনি দেখি নিশ্চয় ধৰিব পাৰিছে মিশ্ৰণখিনি বহুখিনি শুকাইছে। গতিকে ইয়াত এতিয়া পানী দিম। মই এবাটি পানী দি দিছো। এইখিনি যিহেতুকে পনীৰৰ গ্ৰেভি বনাম, গতিকে পানীৰ পৰিমাণটো কমকৈ দিছো। আপুনি প্ৰয়োজন অনুসৰি পানীৰ পৰিমাণটো দিব পাৰে। তাৰ পিছত সৰু চামুচেৰে 2 চামুচ নিমখ দিছো। সোৱাদ অনুসৰি আপুনি নিমখৰ পৰিমাণটো দি দিব। এইখিনি ভালকৈ ভজা হৈছে। ইয়াত এতিয়া অলপ গুড়ি মছলা দি দিম। মই দিছো অলপ ধনিয়া গুড়ি আৰু অলপ জিৰা গুড়ি। মছলাৰ পৰিমাণ একেবাৰেই কমকৈ দিছো, আপোনালোকে প্ৰয়োজন অনুসৰি দিব পাৰে। আৰু দিছো ৰঙা জলকীয়া গুড়ি অলপ, জালুকৰ গুড়ি, লগতে দিছো সবজি মছলা। এই আটাইখিনি আকৌ এবাৰ ভালকৈ মিহলি কৰি লৈছো। এইবাৰ আধা চামুচ ঘি দিছো। ঘি নাইবা বাটাৰ আপুনি দিব পাৰে। এইবাৰ শেষত দিব লাগিব তিয়াই থৈ দিয়া পনীৰখিনি। পনীৰখিনি মই পানীৰে সৈতে দি দিছো। পনীৰখিনি মই ভাজি লোৱা নাই, কেঁচা পনীৰে দি দিছো। যদি আপুনি বিচাৰে পনীৰখিনি আগতীয়াকৈ অলপ ভাজি ল'ব পাৰে তেলত। এইখিনি ভালকৈ মিহলি কৰি লৈ অলপ সময় ঢাকি থৈ দিম। ৰঙালাওৰ গুটিৰ বহুতো উপকাৰিতা আছে, আমাৰ স্বাস্থ্যৰ কাৰণেও খুবেই ভাল হয়। গতিকে আপোনালোকে পেলাই নিদিব, এই ধৰণে বনাই খাব। মিডিয়াম জুইত ৰাখি অলপ সময় ঢাকি থৈ দিছিলো। এইখিনি ধুনীয়াকৈ উতল আহিছে। এতিয়া শেষত মই দিছো অলপ কচুৰি মিঠি। কচুৰি মিঠি নাইবা ধনিয়া পাত আপুনি দিব পাৰে। এয়া দিলে সোৱাদটো খুবেই ভাল হয়। এইখিনি এবাৰ মিহলি কৰি দিছো আৰু এয়া চাওক আমাৰ টেষ্টি পনীৰৰ গ্ৰেভি ৰেডি হৈ গ'ল। দেখিছেনে ইমান ধুনীয়াকৈ আমি নিৰামিষ পনীৰৰ গ্ৰেভি বনাব পাৰো। ৰঙালাওৰ গুটি দি বনোৱা টেষ্টি পনীৰৰ গ্ৰেভি আমাৰ ৰেডি হৈ গ'ল। এইখিনি পৰিবেশন কৰিবলৈ মই বাতি এটাত নমাই লৈছো। এই ধৰণে বনাই আপুনি গৰম গৰম ভাতৰ লগত বা ৰুটি, লুচি, পুৰি আদিৰ লগত খাব পাৰে।
আশা কৰিছোঁ আপোনালোকে আজিৰ এই ৰেচিপিটোৰ লগতে ভিডিঅ'টো চাই ভাল পালে কেনেকুৱা পালে কমেণ্ট কৰি নিশ্চয় জনাব আৰু এই ধৰণে যদি কেতিয়াও ৰান্ধি খোৱা নাই তেতিয়াহ'লে এবাৰ হ'লেও ৰান্ধি খাই চাব আপোনালোকে বহুত বেছি ভাল পাব ভিডিঅ'টো ভাল পালে লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ আন এটি নতুন ৰেচিপি ভিডিঅ'লৈ সোনকালে পুনৰ লগ পাম তেতিয়ালৈকে সকলোৱে সুস্থ থাকক সুখত থাকক হাঁহি থাকক বাই বাই